বন্ধুসকল এই ভিডিঅ'টিত আপোনালোকক ভাৰতৰ পাঁচটা আমোদজনক তথ্যৰ বিষয়ে জনাব লৈছোঁ আশা কৰোঁ আপোনালোকে ভিডিঅ'টি চাই ভাল পাব তথ্য নং এক বন্ধুসকল আপোনালোকে জানেনে কাশ্মীৰৰ মনোৰম দল হ্ৰদত এনেকুৱা এটা ডাকঘৰ আছে যিটো পানীত উপঙি থাকে হয় বন্ধুসকল ইংৰাজসকলৰ শাসনৰ সময়ৰ পৰা প্ৰায় দুশ বছৰ পুৰণা পৃথিৱীৰ একমাত্ৰ ডাকঘৰ যিটো পানীত উপঙি থাকে আৰু এটা সাধাৰণ ডাকঘৰৰ নিচিনাকৈ ইয়াত সকলো কাম কাজ কৰা হয় তথ্য নং দুই বন্ধুসকল আপোনালোকে চাৰ্টত লগোৱা বুটাম প্ৰথমে ভাৰততে আৱিষ্কাৰ হৈছিল অকল এয়াই নহয় ভাৰতত স্কেল শূন্য চেম্পু পাইমান টিকোণমিতি বীজ গণিত আৰু কলন গণিতৰো আৱিষ্কাৰ হৈছিল তথ্য নং তিনি বন্ধুসকল আপোনালোকে নিশ্চয় ক্ৰিকেটৰ খবৰ ৰাখে কিন্তু জানেনে বন্ধুসকল ভাৰত কাবাডী খেলত কিমান ভাল এইটো গৌৰৱৰ কথা যে এতিয়ালৈকে হোৱা সকলো বিশ্বকাপ কাবাডীত ভাৰতেই জয়লাভ কৰিছে তথ্য নং চাৰি বন্ধুসকল আপোনালোকে জানে যে বাৰ বছৰ মূৰে মূৰে কুম্ভ মেলা আয়োজন কৰা হয় এই কুম্ভ মেলাত ইমানেই মানুহ উপস্থিত হয় যে ইয়াক মহাকাশৰ পৰা দেখা যায় এইটো এনেকুৱা এটা মুহূৰ্ত য'ত পৃথিৱীৰ বহুসংখ্যক লোক একে ঠাইতে লগ হয় তথ্য নং পাঁচ বৰ্তমান সময়ত ভাৰতৰ বহু ছাত্ৰ ছাত্ৰী উচ্চ শিক্ষাৰ লাভৰ বাবে বিদেশলৈ যায় কিন্তু পৃথিৱীৰ প্ৰথমখন বিশ্ববিদ্যালয় ভাৰতৰ টকশিলাতে প্ৰতিষ্ঠা কৰা হৈছিল